আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত ঢেকীয়াজুলীৰ চাহ বাগিচা খেলপথাৰত দ্বিতীয় বাৰ্ষিক আদিবাসী ঐতিহাসিক শান্তি চুক্তি দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে অহা পোন্ধৰ ছেপ্টেম্বৰত দিনজোৰা বৰ্ণিল কাৰ্যসূচীৰে ঢেকীয়াজুলী চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বাৰ্ষিক উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে আৰু ইতিমধ্যে ইয়াত যুদ্ধকালীন যি প্ৰস্তুতি এই প্ৰস্তুতি চলিছে ঢেকীয়াজুলী চাহ বাগিচা খেলপথাৰত আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ অসম চৰকাৰৰ অধীনস্থ আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত অহা পোন্ধৰ ছেপ্টেম্বৰত ঢেকীয়াজুলি চাহ বাগিচা খেলপথাৰত যি আচলতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে চুক্তি হৈছিলে দুহেজাৰ বাইছ চনত সেই চুক্তিৰ আদিবাসী যি চুক্তি হৈছিলে সেই চুক্তিৰ পোন্ধৰ ছেপ্টেম্বৰত দুটা বছৰ অতিক্ৰম কৰিব আৰু এই দুটা বছৰ অতিক্ৰম কৰাৰ উদ্দেশ্যে বৃহৎ আয়োজনেৰে পোন্ধৰ ছেপ্টেম্বৰত ঢেকীয়াজুলী যি চাহ বাগিচা খেলপথাৰ আছে এই খেলপথাৰত এদিনীয়া বৰ্ণিল কাৰ্যসূচীৰে আদিবাসী শান্তি চুক্তি যি দ্বিতীয় বাৰ্ষিক উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে আৰু ইয়াত কেইবাগৰাকীও বিশিষ্ট অতিথি উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী লগতে বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাও উপস্থিত থাকিব মন্ত্ৰী অশোক সিংঘাল উপস্থিত থাকিব আৰু জিলাখনৰ কেইবাগৰাকীও বিধায়ক উপস্থিত থাকিব মই উদযাপন সমিতিৰ বিষয়ববীয়া আছে তেওঁলোকৰ সৈতে কথা পাতিম কওক কেনেধৰণে প্ৰস্তুতি চলিছে হয় আমাৰ ইতিমধ্যে যিখিনি প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে যিখিনি আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ দ্বিতীয় বাৰ্ষিক যোনটো আদিবাসী শান্তি চুক্তি যোনটো অসম আৰু ভাৰত চৰকাৰ দ্বাৰা দুহেজাৰ বাইছ চনৰ পোন্ধৰ ছেপ্টেম্বৰত আমাৰ চুক্তি স্বাক্ষৰ কৰিছিলে সেই স্বাক্ষৰত আমি পোন্ধৰ ছেপ্টেম্বৰত আমি কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু আমি সম্পূৰ্ণকৈ আমি পেণ্ডেল বা এইখিনি কাৰ্যখিনি সম্পূৰ্ণ আমি সম্পূৰ্ণ কৰিলোঁ আমি এতিয়া এতিয়ালৈকে সম্পূৰ্ণকৈ আৰু আমাৰ ইয়াত মুখ্য অতিথি হিচাপে আমাৰ উপস্থিত থাকিব অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া লগতে কেবিনেট মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু অশোক সিংঘাল ডাঙৰীয়া কাৰ্যসূচী কেনেধৰণে আৰম্ভ হ'ব ৰাতিপুৱাৰ পৰা ৰাতিপুৱা আমাৰ আঠটাৰ পৰা কাৰ্যসূচী অঁ নিৰ্ধাৰণ কৰা হৈছে প্ৰথমতে আমাৰ উন্নয়ন পৰিষদৰ আমাৰ পতাকা উত্তোলন হ'ব তাৰপিছত আমাৰ সাংস্কৃতিক সাংস্কৃতিক আমাৰ প্ৰগ্ৰামখিনি ৰখা হৈছে চেডুল কি ক'ব হয় মই আপোনালোকৰ চেনেল দি জনাব বিচাৰি আছোঁ যে আমাৰ এই আমাৰ আদিবাসী উন্নয়ন আৰু কল্যাণ পৰিষদৰ মই আগৰবাৰো মানে যেনেকৈ আচাৰ সংগঠনৰ মানে আৰম্ভ হৈছিলে দ্বিতীয়বাৰে মানে আমাৰ ঢেকীয়াজুলীতে শ্বহীদ নগৰীত মানে দ্বিতীয় মহাসভা পাতিছিল ঠিক তেনেকৈ দ্বাৰা আমাৰ ঢেঁকীয় জুলিত এই আমাৰ আদিবাসী উনিয়ন আৰু কল্যাণ পৰিষদত দ্বিতীয়বাৰত আমি ঢেকীয়াজুলিত পাইছোঁ সেইকাৰণে খুবেই মোক আনন্দ লাগিছে যে দ্বিতীয়বাৰতো আমি এইটো পালোঁ আৰু কিবা উনিয়ন পৰিষদৰ এই কিবাটো খবাটো সেইকাৰণে বিশেষ মানে মোৰ মতে মানে বহুত আনন্দিত আছে আমি নিশ্চয়কৈ আৰু ইয়াত আছে উদযাপন সমিতিৰ বিষয়বীয়াসকল কি ক'ব দ্বিতীয় বাৰ্ষিক আদিবাসী শান্তি চুক্তি চৰকাৰৰ যি চুক্তি হৈছিল এই চুক্তিৰ দ্বিতীয় বাৰ্ষিক উদযাপন হয় নিশ্চয় মই ইয়াত আজি আহি উপস্থিত হৈ দেখিছোঁ যে আদিবাসী কল্যাণ উন্নতি উন্নয়ন পৰিষদৰ দ্বাৰা ইয়াত দ্বিতীয় বাৰ্ষিক যি শান্তি চুক্তিৰ এটা প্ৰগ্ৰেম কৰিবলৈ ওলাইছে আৰু এই চৰকাৰ সম্পূৰ্ণ চৰকাৰৰ অধীনত হ'ব ইয়াত এটা কথা মই দেখিবলৈ পাইছোঁ যে এই সমাজখনৰ অসমৰ এটা বৃহৎ আদিবাসী সমাজৰ আমাৰ যথেষ্ট সেই সময়ৰ আমাৰ অস্ত্ৰধাৰী যিসকল আমাৰ আছিলে তো সেইসকল আমাৰ কেডাৰছে তেওঁলোকৰ তেজাল যিসকল ডেকা আছিলে তেওঁলোকে প্ৰাণ আহুতি দি আমাৰ এই সমাজখনৰ সকলো দিশত যাতে আগুৱাই নিয়াৰ কাৰণে যি প্ৰচেষ্টা ৰাখিছিল সেই প্ৰচেষ্টাক আমাৰ সেই সময়ৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ আমাৰ নেতৃত্বই আমি সমাজখনক এটা শান্তি চুক্তিৰ দ্বাৰা যাতে সমাজখন আগুৱাই নিয়াৰ কাৰণে এটা প্ৰচেষ্টা ৰাখিছিলে আৰু সেই যোৱা দুহেজাৰ বাইছ চনতে যে শান্তি চুক্তি স্বাক্ষৰ হৈছিল আৰু আজি এইবাৰ দ্বিতীয় বৰ্ষ হিচাপে পালন কৰিবলৈ লৈছে গতিকে মই ভাবোঁ ইয়াৰ দ্বাৰাই সমাজখনত যি আমাৰ পিছপৰা একেবাৰে সমাজখন আদিবাসী সমাজখন আছে যাতে সকলো ক্ষেত্ৰত আগবাঢ়ি যায় তাৰ কাৰণে প্ৰয়াস কৰিব আৰু ইয়াৰ কাৰণে আমাৰ যিসকল ইয়াত নেতৃবৃন্দ আছে আদিবাসী কল্যাণ উন্নয়ন পৰিষদৰ নেতৃবৃন্দসকল আছে ই এমসকল আছে চিফ ই এমসকল আছে সকলোৱে আমাৰ সমাজখনৰ কাৰণে নিৰপেক্ষভাৱে কাম কৰিব অসমৰ বিভিন্ন প্ৰান্তৰ আমাৰ আদিবাসী সমাজসমূহ একেবাৰে অৱহেলিত হৈ আছে তাৰ কাৰণে বিশেষভাৱে ইয়াত পুঁজি আৱণ্টন দিছে আমাৰ কেন্দ্ৰীয় চৰকাৰ দিছে ৰাজ্য চৰকাৰ দিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া দিছে মই আশা কৰোঁ এই উন্নয়ন পৰিষদৰ দ্বাৰাই আজি আদিবাসী সমাজখন এটা উন্নয়নৰ গতিধাৰাত আগবাঢ়িব বুলি এটা মোৰ বিশ্বাস আছে নিশ্চয়কৈ কি কি কাৰ্যসূচী ৰাতিপুৱা আঠটা বজাৰ পৰা আৰম্ভ হ'ব তাৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিত থাকিব বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া উপস্থিত থাকিব স্থানীয় বিধায়ক তথা মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়া উপস্থিত থাকিব আৰু জিলাখনৰ কেইবাগৰাকীও বিধায়ক থাকিব বি টি আৰৰ মুখ্য কাৰ্যবাহী সদস্য আপোনাৰ প্ৰমোদ বড়ো ডাঙৰীয়াও উপস্থিত থাকিব বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰী ডাঙৰীয়াও থাকিব আৰু আমাৰ ষোল্লগৰাকী যি ই এম আছে গোটেই সদস্যবিলাক উপস্থিত থাকিব আৰু ৰাইজৰ পৰা সহায় সহযোগিতা কামনা কৰিছোঁ নিশ্চয়কৈ পোন্ধৰ ছেপ্টেম্বৰ আৰু পোন্ধৰ ছেপ্তেম্বৰ ঢেকীয়াজুলী চাহ বাগিচা যি খেলপথাৰ আছে খেলপথাৰত বৃহৎ আয়োজন আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত যি আদিবাসী দ্বিতীয় বাৰ্ষিক যি শান্তি চুক্তি দিৱস উদযাপনৰ ইয়াতে প্ৰস্তুতি চলিছে আৰু ইয়াত মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত থকাৰ কথা বি টি এ ডিৰ যি মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো প্ৰমোদ বড়ো উপস্থিত থকা তাৰ কথা আৰু এনেধৰণে বৰ্ণিল কাৰ্যসূচীৰে আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বাৰ্ষিক উদযাপনৰ প্ৰস্তুতি চলিছে ঢেকীয়াজুলিত